নমস্কাৰ শ্ৰবীদৰ্শকসকল, চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে বিশেষ শেহতীয়া খবৰ যিটো প্ৰকাশ পাইছে ভাৰত চৰকাৰৰ কাৰ্মিক লোক শিকায়ত তথা পেঞ্চন মন্ত্ৰালয় পেঞ্চন এবং পেঞ্চনভোগী কল্যাণ বিভাগৰ পৰা প্ৰকাশিত যোৱা 7 অক্টোবৰ শেহতীয়া খবৰ, যিটো সকলো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে জনাটো অত্যন্ত জৰুৰী আৰু য'ত আপোনাৰ এক মেমৰেণ্ডাম ইয়াত প্ৰকাশ পাইছে যিটো আপোনাৰ পুৰণি পেঞ্চন আঁচনিৰ লগতে আপোনাৰ নতুন পেঞ্চন যি আঁচনি আছে সেই সন্দৰ্ভত বিশেষ সংশোধন কৰা হৈছে আৰু সেই সম্বন্ধে ইয়াতে কোৱা হৈছে। আৰু বিশেষকৈ কোৱা হৈছে যে আপোনাৰ ৰাষ্ট্ৰীয় পেঞ্চন আঁচনি যি NPS আছে তাত নিয়ম 6ৰ সংশোধন কৰা হৈছে, আপোনালোকে চাব। আৰু সেই 6 নম্বৰ নিয়ম অনুযায়ী যদিহে এতিয়াৰ পৰা আপোনালোকৰ পৰা যি 10% কাটি লোৱা হয় আৰু সেয়া যদিহে আপোনাৰ যদিহে একাউণ্টত সেয়া জমা নহয়, কিবা বিসংগতি হয়, তেনেস্থলত সেয়া বিভাগে আপোনাৰ সুদে মূলে যিমান টকা হয় সেয়া আপোনাৰ একাউণ্টত সেয়া দি দিয়া হ'ব। আৰু ইয়াৰ আপোনাৰ নিয়ম 6ৰ সেয়া আপোনাৰ সংশোধন কৰা হৈছে। ঠিক তেনেদৰে কোৱা হৈছে যে আপোনালোকে কৰ্মচাৰী যদিহে কিবা কাৰণত আপোনালোকে 3 নম্বৰটো চাব যদিহে নিলম্বন হয় তেনে স্থলত তেখেতৰ যি NPS নামত যি কৰ্তন আছে সেই কৰ্তন তেওঁলোকে কৰি থাকিব পাৰিব। আনহাতে 4 নম্বৰটো কোৱা হৈছে যে যদিহে কিবা কাৰণত কৰ্মচাৰীজন যদিহে তেওঁ অনুপস্থিত থাকে আৰু সেইখিনি সময়ত যদিহে তেখেতসকলে দৰমহা লাভ নকৰে তেনেস্থলত আপোনালোকে NPSৰ সেই টকাখিনি জমা নিদিলেও হ'ব, কিন্তু তথাপিও আপোনাৰ NPS একাউণ্টটো সক্ৰিয় কৰি ৰাখিব পাৰিব আৰু পৰৱৰ্তী আপোনালোকে তাত NPSৰ নামত যি দিব লগা আছে সেয়া আপোনালোকে দিব লাগিব। দিলে আকৌ সেয়া আপোনাৰ আগৰ দৰে হৈ যাব, আনহাতে নিলম্বন হ'লেও আপোনালোকে সেয়া জমা ৰাখিব পাৰিব বুলি এই জাননীজনে জনা গৈছে। এই ক্ষেত্ৰত চৰকাৰে NPSক বেছি সুবিধাজনক কৰি আছে আৰু তেনে স্থলত আপোনালোকে নিশ্চয় জানে NPSটো লাভদায়ক হ'ব। নতুনকৈ UPS প্ৰৱৰ্তন কৰিবলৈ ওলাইছে সেয়া লাভদায়ক হ'ব, সেয়া আপোনালোকে নিশ্চয় কমেণ্ট চেকশ্যনত জনাব। কিন্তু আপোনাৰ পুৰণা পেঞ্চন আঁচনিয়ে আপোনাৰ সকলোতকৈ লাভদায়ক আৰু এই ক্ষেত্ৰত NPSৰ যি সংশোধনী কৰিবলৈ ওলাইছে নিয়ম 6ৰ আৰু এয়া প্ৰকাশ পোৱাত আমি পোনপনে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ভিডিঅ'টো নিশ্চয় লাইক দিব, আনহাতে কৰ্মচাৰী পেঞ্চনৰ প্ৰতিটো শেহতীয়া খবৰৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।